Hello everyone, welcome to Study Insight. এইটো ভিডিঅ'ত আমি আসাম কারেন্ট এফেয়ার্স ফর দ্য মান্থ অফ মে 2022 আলোচনা কৰিম। মে 2022 মাহটোত অসমৰ যিখিনি ইম্পৰ্টেণ্ট ঘটনা হৈ গৈছে, অৰ্থাৎ এক্সাম পাৰ্সপেক্টিভ ফালৰ পৰা যিখিনি ইম্পৰ্টেণ্ট ঘটনা হয় আৰু যিখিনি ফেক্টৰ পৰা কুৱেশ্যন এৰাইজ হ'ব পাৰে, তো সেই ইম্পৰ্টেণ্ট ফেক্ট আৰু ইনফৰমেশ্যনখিনি আমি MCQ আকৃতিত এইটো ভিডিঅ'ত আলোচনা কৰিম। এণ্ড আই হোপ আপোনালোকে ভিডিঅ'টি ভাল পাব। তো আপোনালোকে যদি আমাক ফেচবুকত ফ'ল' কৰিব বিচাৰিছে তেতিয়াহ'লে ষ্টাডি ইনচাইট ফেচবুক পেজ, ইয়াৰ উপৰি ইনষ্টাগ্ৰামত আপোনালোকে মোক ফ'ল' কৰিব পাৰে #yogi আৰু আমাৰ টেলিগ্ৰাম চেনেল ষ্টাডি ইনচাইট অফিচিয়েল ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে জইন হৈ ল'ব পাৰে। তো ইয়াৰ উপৰি ষ্টাডি ইনচাইট এপ্লিকেশ্যন গুগল প্লে ষ্টৰত উপলব্ধ হয়, য'ত আমি ফ্ৰী PDF, eBooks, ষ্টাডি মেটেৰিয়েল আৰু বিভিন্ন পেইড কোৰ্চ আমি লঞ্চ কৰি থাকোঁ সময়ে সময়ে। আৰু ইয়াৰ উপৰি ইয়াত আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ যিটো ক্ৰেছ কোৰ্চ সেইটো চলি আছে। আৰু যিহেতু সময় চাপিছে, কাষ চাপিছে, যথেষ্ট কম সময় আছে আমাৰ হাতত, তো এই ক্ষণত আমি 100 ষ্টুডেণ্টৰ কাৰণে স্পেচিয়েলি 50% ফ্লেট ডিছকাউণ্ট ৰাখিছোঁ। তো ফাৰ্ষ্ট কাম ফাৰ্ষ্ট এভেইল হ'ব। তো যোনে প্ৰথম 100 ষ্টুডেণ্ট যিখিনি হ'ব, তো তেওঁলোকে এই ডিছকাউণ্ট এভেইল কৰিব পাৰিব যদিহে কোড স্পেচিয়েল 100 কোডটো ইউজ কৰে। তো আপোনালোকে 31 জুলাইৰ পৰা 1 আগষ্টলৈকে চলি আছে এই যিটো অফাৰ, তো তাত আপোনালোকে 50% ডিছকাউণ্ট এভেইল কৰিব পাৰিব প্ৰথম 100 ষ্টুডেণ্টে। তো এতিয়ালৈকে মোৰ দেন 50+ ষ্টুডেণ্টে জইন কৰিছে, তো আপোনালোকে জইন কৰিব পাৰে, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে। আৰু এইবোৰ আমাৰ ইবুকছৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে চেক আউট কৰি চাব পাৰে। So coming to the session, question number 1, name the Assamese-Moran bilingual movie by Jaicheng Zxai Dohutia that has been selected for the Marche du Film, which is the business counterpart of the prestigious Cannes Film Festival in France. গতিকে ফ্ৰান্সত অনুষ্ঠিত হোৱা কেনছ ফিল্ম ফেষ্টিভেলৰ এটি বিজনেছ কাউণ্টাৰপাৰ্ট হয় মাৰ্চি ডু ফিল্ম, আৰু য'ত অসমৰ এখন মুভি আৰু বিশেষকৈ অসমীয়া আৰু মৰাণ দুটা লেংগুৱেজত ৰচিত হয়। এণ্ড ইট ইজ বাই জাইচাং জাখাই দোহতীয়া। আৰু সেই মুভিখন কোনখন হয় নিম্নলিখিত অপশ্যনবোৰৰ ভিতৰত, এণ্ড ইট ইজ বাগজান, ৰাইট, বাগজান। তো আপোনালোকে নিশ্চয় শুনিছে, তিনিচুকীয়া স্থিত বাগজান এখন ভিলেজ হয়, য'ত 2020ত এটি ভয়ংকৰ অগ্নিকাণ্ড হৈছিলে আৰু য'ত জুই নুমাবলৈ প্ৰায় 5 মাহ লাগিছে, ঠিক আছে। 5 মান্থ লেটাৰ সেই জুই নুমাবলৈ সক্ষম হয়। তো ডিউ টু গেছ এণ্ড অইল লিকেজ হৈছিলে এই দুৰ্ঘটনাটি। গতিকে এই যিটো ষ্টৰি, তো তাৰ ওপৰত বেষ্ট হয় এই ফিল্মখন বাগজান। আৰু জাইচেং জাখাই দুখতীয়া নামৰ এই লোকজনে এই ফিল্মখন ডিৰেক্ট কৰিছে। আৰু এইখন ফিল্ম মাৰ্চে ডু ফিল্ম ফেষ্টিভেলত কি হৈছে, চিলেক্ট হৈছে, আৰু অনাগত দিনত কি এৱাৰ্ড পাবলৈ সক্ষম হয় সেইটো আমি দেখিবলৈ পাম। চ' দ্য কাৰেক্ট এনচাৰ ইজ বাগজান, ৰাইট, বাগজান। তো ইয়াত 2জন লোক নিহত হৈছিলে, 2জন ফায়াৰ ফাইটাৰ নিহত হৈছিলে 2020ৰ যিটো ভয়ংকৰ অগ্নিকাণ্ড হৈছিলে বাগজানত। Coming to the next question, question number 2, Assam University conferred DSc degree to an eminent physician and philanthropist of Borak Valley in the 19th convocation, and who was he? গতিকে 19th convocation যেটো অনুষ্ঠিত হৈছিলে আসাম ইউনিভাৰ্চিটি শিলচৰত, গতিকে তাত কোনগৰাকী নিম্নলিখিত ব্যক্তিক DSc ডিগ্ৰী প্ৰদান কৰা হৈছিলে, এণ্ড হু ইজ স্পেচিয়েলি এ ফিজিচিয়ান এণ্ড ফিলান্থ্ৰপিষ্ট। তেখেত এগৰাকী মানৱপ্ৰেমী তথা ফিজিচিয়ান হয়। আৰু নিম্নলিখিত অপশ্যনবোৰৰ ভিতৰত কোন হয় তেখেত, and he is Dr. Kumar Kanti Das, right, Dr. Kumar Kanti Das, and he was awarded DSc degree অৰ্থাৎ Doctor of Science degree তেখেতক প্ৰদান কৰা হয়। and he is popularly known as Lakshman Das, right, Lakshman Das হিচাপে প্ৰসিদ্ধ তেখেত। আৰু তেখেতক এই এৱাৰ্ডটি প্ৰদান কৰা হয়, এৱাৰ্ড নহয়, তেখেতক এই ডিগ্ৰীটি প্ৰদান কৰা হয়, DSc ডিগ্ৰী, ৰাইট। চ' কামিং টু দ্য নেক্সট কুৱেশ্যন, question number 3, Dr. Jitendra Singh of Alwar, Rajasthan, a Magsaysay Award and Stockholm Water Prize winner, graced the 19th convocation of the Assam University as a chief guest. Dr. Jitendra Singh is popularly known Dash Man of India. গতিকে যিটো কনভকেশ্যনৰ কথা আগৰ কুৱেশ্যনটোত আমি ডিছকাশ্যন কৰি আহিলোঁ, গতিকে এই যিটো কনভকেশ্যন হৈছিলে 19th convocation of Assam University শিলচৰ, তো তাত চিফ গেষ্ট হিচাপে উপস্থিত আছিলে ৰাজেন্দ্ৰ সিং, ডক্টৰ ৰাজেন্দ্ৰ সিং অফ ৰাজস্থান। আৰু তেখেতে ৰেমন মেগাছেছাই এৱাৰ্ড পাবলৈ সক্ষম হৈছিল 2001 চনত। আৰু ইয়াৰ উপৰি ষ্টকহোম ৱাটাৰ প্ৰাইজ পাইছিলে তেখেতে 2015 চনত, 2015ত। গতিকে এই বিশেষ ব্যক্তিগৰাকী যিগৰাকী চিফ গেষ্ট হিচাপে আহিছিলে কনভকেশ্যনত, তো তেখেতক ডেছ মেন অফ ইণ্ডিয়া অৰ্থাৎ কি বুলি জনা যায়, এণ্ড হি ইজ অলছ' ন'ন এজ ৱাটাৰ মেন অফ ইণ্ডিয়া। চ' হোৱাই হি ইজ ন'ন এজ ৱাটাৰ মেন অফ ইণ্ডিয়া, কাৰণ তেখেতে ৱাটাৰ কনজাৰ্ভেশ্যনৰ লগত বিভিন্ন কাৰ্যকলাপৰ লগত জড়িত হৈ আছে, ৱাটাৰ কনজাৰ্ভেশ্যনৰ লগত বহু বছৰ ধৰি কাম কৰি আছে, আৰু বিভিন্ন ক্ষেত্ৰত ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় দিশত তেখেতে বিভিন্ন এৱাৰ্ড কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। এণ্ড হি ইজ Rajendra Singh, right? Rajendra Singh of Alwar in Rajasthan.
তো আমি যদি ইন ডিটেইল চাওঁ ৰাজেন্দ্ৰ সিং তেখেতে 2001 চনত ৰেমন মেগাছেছে এৱাৰ্ড পাবলৈ সক্ষম হয় 2015ত ৱাটাৰ প্ৰাইজ জিকিবলৈ সক্ষম হয় যেটো ষ্টকহোমত হৈছিল ষ্টকহোম ৱাটাৰ প্ৰাইজ আৰু ইয়াৰ উপৰি তেখেতৰ এটি এনজিও আছে যাৰ নাম হৈছে তৰুণ ভাৰত সংঘ আৰু এটো ফৰ্ম হৈছিল 1975 in 1975 right so coming to the next question number 4 Assam Cabinet granted how much percentage of job reservation in all grade posts to person with benchmark disabilities তো person with benchmark disabilities অৰ্থাৎ benchmark disabilities কাক কোৱা হয় তো যিবিলাক disabled person এটা বিশেষ পাৰ্চেন্টেজলৈকে তেগুলোকে ডিসেবল হয় গতিকে প্ৰতিটো ডিসেবলকে ধৰা নহয় বেঞ্চমাৰ্ক ডিসেবিলিটিছত কিছুমান পাৰ্চেন্টেজ থাকে চৰকাৰী গাইডলাইনছ থাকে আৰু সেই অনুযায়ী জব ৰিজাৰ্ভেশ্যন প্ৰদান কৰা হ'ব পিডব্লিউডি বুৰক যিখিনি বেঞ্চ পিডব্লিউডি হয় তো অসম কেবিনেটে ৰিসেন্টলি এপ্ৰুভ কৰিছে যে কিমান পাৰ্চেন্ট জব ৰিজাৰ্ভেশ্যন ৰাখিব ফৰ পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিসেবিলিটিজ এণ্ড ইট ইজ 4% তো আৰ্লিয়াৰ ইট ৱাজ লিমিটেড টু প্ৰমোশ্যন অৰ্থাৎ প্ৰমোশ্যনৰ ক্ষেত্ৰতে অকল প্ৰযোজ্য আছিলে অথবা কিছুমান বেলেগ স্পেশাল পোষ্টৰ বাবেহে প্ৰযোজ্য আছিল এটো কিন্তু বৰ্তমান গোটেই গ্ৰেডৰ কাৰণে অৰ্থাৎ ফাৰ্স্ট গ্ৰেডৰ পৰা ষ্টাৰ্ট কৰি ফৰ্থ গ্ৰেডলৈকে যিমানখিনি পোষ্ট আছে গোটেইখিনি পোষ্টতে বেঞ্চমাৰ্ক ডিসেবিলিটিজ খিনি 4% ৰিজাৰ্ভেশ্যন প্ৰদান কৰা হ'ব যেটো আসাম কেবিনেটে গ্ৰেন্ট কৰিছে মে 2022 So coming to the next question the Assam government has declared which reserve forest in Biswanath district as a wildlife sanctuary গতিকে বিশ্বনাথ ডিস্ট্ৰিক্টৰ কোনখন ওয়াইল্ডলাইফ কোনখন ফৰেষ্ট ৰিজাৰ্ভ ওয়াইল্ডলাইফ স্যাংচুয়ারি হিসাবে ঘোষণা কৰিছে ৰিসেন্টলি আৰু সেইখন হৈছে বিহালী ৰিজাৰ্ভ ফৰেষ্ট ৰাইট তো বিহালী ৰিজাৰ্ভ ফৰেষ্ট 1917 চনতে ৰিজাৰ্ভ ফৰেষ্ট হিসাবে ঘোষিত হৈছিল তো তাৰ পিছত 2022 ৰ মে মাহত বিহালী ৰিজাৰ্ভ ফৰেষ্টক বিহালী ওয়াইল্ডলাইফ স্যাংচুয়ারি হিসাবে ঘোষণা কৰা হয় অসম চৰকাৰৰ দ্বাৰা তো ইয়াৰ টোটাল এৰিয়া যদি আমি চাবলৈ যাওঁ 157.25 স্কয়াৰ কিলোমিটাৰ হয় ইয়াৰ টোটাল এৰিয়া আৰু যেটো খনিতপুৰ ইষ্ট ফৰেষ্ট ডিভিজনৰ অন্তৰ্গত হয় ৰাইট তো ইন ডিটেইল যদি আমি অকমান চাও তেতিয়া হলে তো বিহালী ফৰেষ্ট ৰিজাৰ্ভ কি হয় বিশ্বনাথ ডিস্ট্ৰিক্টত অৱস্থিত হয় সেমি এভাৰগ্ৰীন ফৰেষ্ট হয় আৰু ফুট হিলছ অফ ইষ্টাৰ্ণ হিমালয় স্থিত হয় ঠিক আছে আৰু ইয়াৰ উপৰি খনিতপুৰ 11 ৰিজাৰ্ভৰ ই এটা গ্ৰেটাৰ পাৰ্ট হয় আৰু গঠন হৈছিল 1917 চনত ইয়াক ডিক্লেয়াৰ কৰা হৈছিল এজ এ ৰিজাৰ্ভ ফৰেষ্ট ৰাইট তো ইয়াৰ উপৰি যদি আমি চাবলৈ যাওঁ যে 2004 ত ইয়াক কি বায়োডাইভাৰ্সিটি এৰিয়া হিচাপে ঘোষণা কৰা হৈছিল it was recognized as a key biodiversity area and also in 1994 চনতে important bird area বুলি ঘোষণা কৰা হৈছিল কাৰণ ইয়াত বিভিন্ন important species পোৱা যায় বাৰ্ড ৰাইট আৰু ইয়াৰ উপৰি কিছুমান মেডিচিনাল প্লান্ট কিছুমান important plant যিবিলাক critically endangered হয় তো তেনেকুৱা ধৰণৰ বিশেষ কিছুমান স্পেচিছ ইয়াত পোৱা যায় আৰু তিনিটা ভেৰাইটি যথেষ্ট ৰেয়াৰ আৰু তাৰ ভিতৰত এটা হৈছে critically endangered আৰু সেইটো অকল মাত্ৰ বেহালী ওয়াইল্ডলাইফ স্যাংচুয়াৰিত পাবলৈ পোৱা যায় গতিকে সেইভাবে যথেষ্ট স্পেশাল হয় বেহালী ওয়াইল্ডলাইফ স্যাংচুয়াৰি তো ইয়াৰ উপৰি মনত ৰাখিব কিছুমান সাব স্পেচিছ যেনে কেপ লেংগুজ বেংগল স্লো লৰিছ এণ্ড এছিয়ান এলিফেণ্টৰ যথেষ্টখিনি পপুলেশ্যন আমি ইয়াত দেখিবলৈ পাওঁ ৰাইট তো আমি আগবাঢ়িছো Question number 6 ইয়াতে খোদা হৈছে which global engineering and product development digital services firm has decided to collaborate with the Assam government to transform 34 state polytechnic and 43 industrial training institutes into futuristic center of excellence at a whopping cost of 2390 crores গতিকে অসম গভৰ্ণমেণ্টে কোনটো গ্লোবাল কোম্পানীৰ লগত ডিল কৰিছে ৰিগাৰ্ডিং 34 state polytechnic and 43 ITI তো 43 ITI আৰু 34 state polytechnic কি কৰা হ'ব future center of excellence তো center of excellence কাক কোৱা হয় যত বেসিক্যালি যিখিনি ট্ৰেন্ডি টেকনলজিজ হয় অথবা গ্লোবাল টেকনলজিজ হয় তো সেইখিনি তাত এনালাইসিস কৰা হয় তাত ৰিচাৰ্জ কৰা হয় ডেভেলপ কৰা হয় তো তেনেকুৱা সেন্টাৰ অফ এক্সিলেন্স ফিউচাৰিষ্টিক সেন্টাৰ অফ এক্সিলেন্স গঢ়ি তোলা হ'ব এই 34 ষ্টেট পলিটেকনিক আৰু 43 ITI গতিকে অসম চৰকাৰে কোনটো গ্লোবাল কোম্পানী বা কোনটো গ্লোবাল ফাৰ্মৰ লগত এই ডিসিশন কৰিছে আৰু সেইটো হল টাটা টেকনলজিজ লিমিটেড ৰাইট টাটা টেকনলজিজ লিমিটেড তো টাটা টেকনলজিজ লিমিটেডৰ লগত অসম চৰকাৰে এট এ কষ্ট অফ 2390 crore টোটাল 43 ITI and 34 state polytechnic লগত এই কামটো কৰিব অনাগত দিনত ঠিক আছে আমি আগবাঢ়িছো question number 7 Assam Police kicked off a bike rally to celebrate the momentous occasion of winning the prestigious President's Color Award The rally is said to cover the entire perimeters of Assam covering 27 districts across the state with a total distance of 2055 km in 8 days and the name of the ride was গতিকে আপোনালোকে নিশ্চয় গম পাইছে অসমত এটা বাইক ৰেলি হৈছিল বিকজ অফ প্ৰেসিডেন্ট কালাৰ এৱাৰ্ড তো
এণ্টায়াৰ ইণ্ডিয়াৰ ভিতৰত অসমে 10th পজিশ্যন পাবলৈ সক্ষম হয় দ্য ষ্টেট ইউনিট অফ আছাম পুলিচ তো 10th পজিশ্যন আৰু নৰ্থ ইষ্টৰ ভিতৰত 2nd পজিশ্যন নৰ্থ ইষ্টৰ ভিতৰত 2য় পজিশ্যন পাবলৈ সক্ষম হয় অসমে গতিকে সেইবাবে অসম পুলিচে 8 দিনীয়া কাৰ্যসূচীৰে টোটেল 2055 কিলোমিটাৰৰ এটি ৰেলী উলিয়াইছিলে বাইক ৰেলী আৰু সেই ৰেলীটোৰ থিম কি আছিলে বা তাৰ নাম কি আছিলে এণ্ড ইট ৱাজ ৰাইট ফৰ প্ৰাইড ৰাইট ফৰ প্ৰাইড তো আপোনালোকে দেখিছে ডিজিপি মহোদয় ভাস্কৰজ্যোতি মহন্ত তেখেতে ধুবুৰীত ইনগ্ৰেট কৰিছিলে এই প্ৰগ্ৰেমটো আৰু বিভিন্ন ঠাইত এই বাইক ৰেলী কৰা হৈছিলে আৰু যেটো প্ৰেসিডেন্ট কালাৰ এৱাৰ্ড তো সেইটো জিকাৰ বাবে তো আমি ইন ডিটেইল চাম প্ৰেসিডেন্ট কালাৰ এৱাৰ্ড কি হয় তো অসম পুলিচে 10 ষ্টেট হিচাপে পৰিগণিত হয় আৰু নৰ্থ ইষ্টৰ দ্বিতীয়খন ষ্টেট আফটাৰ ত্ৰিপুৰা তো ত্ৰিপুৰা নৰ্থ ইষ্টৰ ভিতৰত প্ৰথমখন ষ্টেট হয় তো গোটেই ইণ্ডিয়াৰ ভিতৰত 10th পজিশ্যন হয় আৰু এই যেটো এৱাৰ্ড হয় প্ৰেসিডেন্ট কালাৰ এৱাৰ্ড এটো প্ৰদান কৰা হৈছিলে বাই হোম মিনিষ্টাৰ অমিত শাহ অন বিহাফ অফ প্ৰেসিডেন্ট অফ ইণ্ডিয়া ৰামনাথ কোবিন্দ আৰু এণ্ড ইট ৱাজ ফৰ ৰিকগনিশ্যন অফ এক্সেপশ্যনেল ছাৰ্ভিচেছ ৰেণ্ডাৰ্ড গতিকে আজিখিনি ব্যতিক্ৰমী সেৱা আগবঢ়াইছিলে অসম পুলিচে তো তাৰ বাবে এই এৱাৰ্ডটি প্ৰদান কৰা হৈছিলে ৰাইট তো প্ৰেসিডেন্ট কালাৰ এৱাৰ্ড বেসিক্যালি কি হয় প্ৰেসিডেন্ট কালাৰ এৱাৰ্ড এটা এনেকুৱা এৱাৰ্ড হয় যেটো এৱাৰ্ডত ৰিকগনিশ্যন কৰা হয় আৰু এখন ফ্লেগ তেওঁলোকক দিয়া হয় সেই ফ্লেগখন স্পেশালি ডিজাইন হয় য'ত ৰিকগনিশ্যন থাকে তো আমি যদি চাও সেই ফ্লেগখন কেনেকুৱা ধৰণৰ হয় যে IIT গুৱাহাটীৰ এছ'চিয়েট প্ৰফেসৰ হয় যিগৰাকী ডক্টৰ উদয় কুমাৰ তো তেখেতে ডিজাইন কৰিছিলে আৰু তেখেতে অলৰেডি ইণ্ডিয়ান ৰুপিৰ যেটো সিম্বল সেইটো ডিজাইন কৰিছিলে মনত ৰাখিব তো ইণ্ডিয়ান ৰুপিৰ যেটো সিম্বল ডিজাইন কৰিছিলে IIT গুৱাহাটীৰ প্ৰফেসৰ ডক্টৰ উদয় কুমাৰ তো তেখেতে ডিজাইন কৰিছে এই স্পেশাল ফ্লেগখন যিখন স্পেশাল ফ্লেগত কি হয় 36 খন ডিস্ট্ৰিক্টত অসমৰ ৰিপ্ৰেজেন্ট কৰা হয় ইন দ্য মেপ এজ এ ষ্টাৰ তো 36 টা ষ্টাৰ আপোনালোকে ইয়াত দেখিবলৈ পাইছে ইয়াৰ লগতে আসাম পুলিচৰ যেটো ইনচাইনিয়া হেতু থাকিব আৰু অসমৰ ষ্টেট এনিমেল ইয়াত গৰু থাকে গতিকে এই বিশেষ ফ্লেগখন প্ৰদান কৰা হয় অসম পুলিচক ৰাইট সো অসম পুলিচে কি হয় 10th পজিশ্যন পায় গোটেই এণ্টায়াৰ ইণ্ডিয়াৰ ভিতৰত আৰু 2nd পজিশ্যন পায় নৰ্থ ইষ্টাৰ্ণ ষ্টেট বিলাকৰ ভিতৰত ৰাইট এটো মনত ৰাখিব সো আমি আগবাঢ়িছো কোৱেশ্চন নম্বৰ 8 Minister of State Independent Church for the Ministry of Science and Technology and Art Sciences Jitendra Singh inaugurated the first DESH program at CSIR Northeast Institute of Science and Technology in Jorhat and the name of the program. গতিকে জিতেন্দ্ৰ সিং যিগৰাকী আমাৰ মিনিষ্টাৰ অফ সায়েন্স এণ্ড টেকনলজি এণ্ড আৰ্ট সায়েন্সেছ তো তেখেতে ৰিচেণ্টলি এটি প্ৰগ্ৰেম লঞ্চ কৰিছে এট যোৰহাট CSIR নৰ্থ ইষ্ট ইনষ্টিটিউট অফ সায়েন্স এণ্ড টেকনলজি গতিকে সেই প্ৰগ্ৰেমটোৰ নাম কি হয় এণ্ড ইট ইজ আই কানেক্ট ৰাইট আই কানেক্ট তো আই কানেক্ট কি হয় বেসিক্যালি আই কানেক্টত কি কৰা হ'ব যিখিনি গ্লোবাল কোম্পানিজ আছে ৰাইট তো আইকনিক 75 ইন্ডাস্ট্ৰি তো আইকনিক 75 ইন্ডাস্ট্ৰি কানেক্ট কৰাৰ বাবে ইয়াক আই কানেক্ট বুলি কোৱা হয় আৰু যেটো যোৰহাটত প্ৰগ্ৰামটো লঞ্চ কৰা হৈছিলে তো ইয়াৰ মূল উদ্দেশ্য হৈছে যিখিনি গ্লোবাল বেঞ্চমাৰ্ক টেকনলজিজ হয় তো সেইখিনিৰ লগত যাতে আমাৰ যিখিনি লোকেল ফাৰ্ম আছে লোকেল কোম্পানি আছে সেইখিনি যাতে কম্পিট কৰিব পাৰে আৰু সেলফ ৰিলায়েন্ট হ'ব পাৰে তো তাৰ মাজত এটা ইন্টাৰলিংকেজ ৰাখিবলৈ এই আইকনিক 75 ইন্ডাস্ট্ৰিক যাতে কানেক্ট কৰিব পাৰে তাৰ বাবে এই বিশেষ পদক্ষেপটো লোৱা হৈছিল ৰাইট সো আই হোপ আই এম ক্লিয়াৰ টু ইউ তো আমি আগবাঢ়িছো নেক্সট কোৱেশ্চনলৈকে কোৱেশ্চন নম্বৰ 9 a 6-year-old girl of Teok Dakhin Dulia Gaon of the Jorhat district has been included in the India Book of Records for her feat in recollecting a large number of things at this tender age and name of the girl is and she is Akanksha Datta right Akanksha Datta তো আকাংক্ষা দত্ত কিয় ইন্ডিয়া বুকস অফ ৰেকৰ্ডত তেখেত সন্নিবিষ্ট হয় ইয়াৰ মূলতে হল তেখেতে টোটেল 200 এটা জিকে কোৱেশ্চন আনসাৰ কৰিব পাৰে এণ্ড বিশেষকৈ তাত কি আছিল 95 টা এনিমেলৰ নাম আছিল 51 টা বাৰ্ডৰ নাম আছিল 30 ফ্ৰীডম ফাইটাৰ্ছৰ নাম 27 ফেমাস আইটেমছ অফ দ্য ৱৰ্ল্ড এণ্ড 26 এমব্লেম অফ 26 কাণ্ট্ৰিজ অফ দ্য ৱৰ্ল্ড গতিকে বিশ্বৰ ভিতৰতে 26 খন দেশৰ 26 টা ৰাষ্ট্ৰীয় প্ৰতীক তো তেখেতে উত্তৰ কৰিবলৈ সক্ষম হয় আৰু টোটেল 200 এটা কোৱেশ্চন আনসাৰ জিকে কোৱেশ্চনৰ আনসাৰ তেখেতে দি এই ৰেকৰ্ড গঢ়িবলৈ সক্ষম হয় আৰু যিগৰাকী হৈছে আকাংক্ষা দত্তা ৰাইট আকাংক্ষা দত্তা Question number 10 Assam Police launched a digital literacy and awareness program for adolescents and youth of the state in order to create a safer online environment by collaborating with which global company গতিকে সোধা হৈছে যে অসম পুলিচে নিম্নলিখিত কোনটো গ্লোবাল কোম্পানীৰ লগত লগ হৈ অৰ্থাৎ তেওঁলোকৰ লগত কোলাবৰেট কৰি পেলাই ডিজিটেল লিটাৰেসি আৰু এৱাৰনেছ প্ৰগ্ৰাম কণ্ডাক্ট কৰিছে আৰু বিশেষকৈ যিখিনি এডালচেন্স আছে যিখিনি ইউথ আছে তো তেওঁলোকৰ কাৰণে এটি সেফাৰ অনলাইন এনভায়ৰনমেন্ট ক্ৰিয়েট কৰিবলৈ তো আপোনালোকে বৰ্তমান দেখিবলৈ পায় যে যথেষ্টখিনি অফেন্স আমি ইন্টেনশনালি বা নন ইন্টেনশনালি দেখিবলৈ পাওঁ তো ইয়াৰ ওপৰত বিভিন্ন ফ্ৰডৰ পৰা কেনেকৈ বাচিব পাৰি তো তেনেকুৱা ধৰণৰ বিভিন্ন সজাগতাবোৰ দিয়া হয় ডিজিটেল লিটাৰেসি আৰু এই এৱাৰনেছ প্ৰগ্ৰামবিলাকত
আৰু অসম পুলিচে এই যেটো ডিজিটাল লিটাৰেসি আৰু অ্যাৱাৰনেস প্ৰগ্ৰাম কন্ডাক্ট কৰিছে ইন কোলাবোৰেশন উইথ which of the global company khaidu khuda hoise and it is with the parent company of Facebook by Meta right gotike Meta jetu parent company hoy Facebook or to teulukor logot Assam Police ei shokti korise aru jar odhinot digital literacy and awareness program eti pradhan kora hoy thik ase to agbaisu question number 11 yate khuda hoise a girl from Shivsagar created India books of records by making paintings of 9 famous personalities and including Zubeen Garg, Milkha Singh and Kishore Kumar using 9 natural colors namely bringgrass, marvel of Peru plant, turmeric, green leaf, charcoal, erica palm, chili, blackberry and soil. Gotike ei bilak natural color use koribole tai bikhek kishon personalities like Zubeen Garg, Milkha Singh, Kishore Kumar to teulukor painting gohi pele India books of record teor naam rokhibole hoikhom hoise aru tekhet kun hoy nimnolikhit option boru bitorot and she is Mayur Krishna Gogoi right Mayur Krishna Gogoi and she is from Shivsagar. Question number 12. Which district has been selected as the best district in the state of Assam to receive the prestigious District Development Plan Award for the year 2020-21? So 2020-21 বৰ্ষৰ District Development Plan Award টি পাবলৈ নিম্নলিখিত কোনখন ডিস্ট্ৰিক্টে সক্ষম হয় and it is Kasar right Kasar তো Kasar ডিস্ট্ৰিক্টে তেওঁলোকৰ যিখিনি প্ৰগ্ৰেছ ডিস্ট্ৰিক্ট ডেভেলপমেন্ট ক্ষেত্ৰত যিখিনি প্ৰগ্ৰেছ দেখুৱাবলৈ সক্ষম হয় তো তাৰ ভিত্তিত তেওঁলোকক এই এৱাৰ্ডটি প্ৰদান কৰা হয় 2021 বৰ্ষৰ বাবে right So, I mean, question number 13. Which district administration has signed an MOU with Northeast Transmission Company Ltd for supply and commissioning of 5 kilowatt off-grid hybrid solar power plant at Salsabara Mini Primary Health Center of that district under its corporate social responsibility. So, yet koa hoise je nimnolikhito konkon district eta MOU sign korise with Northeast Transmission Company Ltd for Salsabara Mini Primary Center. So Salsabara Mini Primary Health Center babe ati MOU sign korise with Northeast Transmission Company Ltd for supply of 5 kilowatt solar supply right to khedu korise Kachar District Administration right Kachar District Administration recently a MOU sign korise with Northeast Transmission Company Ltd right to agbarisu question number 14 who has been selected for the first place in the Kamath Memorial Awards for excellence in political cartooning to political cartooning or khetrot এটি এৱাৰ্ড প্ৰদান কৰা হয় Kamath Memorial Award আৰু খেইটো ৰিসেন্টলি কোনে পাবলৈ সক্ষম হয় আৰু তেখেত হৈছে সুমন্ত বৰুৱা ৰাইট তো আমি যদি ইন ডিটেইল চাও সুমন্ত বৰুৱা ইজ ফ্ৰম বিশ্বনাথ চাৰিআলি ইয়াৰ উপৰি এই যেটো এৱাৰ্ড হয় Kamath Memorial Award এই এৱাৰ্ডটি 2008 চনতে ইনষ্টিটিউট কৰা হৈছিল and it is given by Kamath Memorial Trust and Indian Institute of Cartoonists in memory of Kamath তো Kamath কোন হয় 1951 পৰা 2001 লৈ তো তেখেত এগৰাকী অনলি মাত্ৰ ফিমেল পলিটিক্যাল কাৰ্টুনিষ্ট আছিল তো তেখেতক নামত ডেডিকেট কৰি এই বিশেষ এৱাৰ্ড প্ৰদান কৰা হয় and it is Kamath Memorial Award আৰু যেটো পাবলৈ সক্ষম হয় 2022 ত সুমন্ত বৰুৱা দেৱে ৰাইট সুমন্ত বৰুৱা Question number 15 Oil India Limited that is OIL India's second largest national exploration and production company has commissioned India's first 99.999% pure green hydrogen pilot plant with an installed capacity of 10 kg per day at a pump station in Desh and it is in Jorhat right গতিকে জোৰহাটত কৰা হৈছে ইণ্ডিয়াৰ প্ৰথমটি গ্ৰীণ হাইড্ৰোজেন পাইলট প্লান্ট হয় য'ত 99.999% পিওৰ হাইড্ৰোজেন পিওৰ গ্ৰীণ হাইড্ৰোজেন ইয়াত প্ৰডিউস কৰা হ'ব আৰু ইয়াৰ কেপাসিটি হয় 10 kg per day আৰু সেই পাম্প ষ্টেচনটো ক'ত গঢ়ি তোলা হৈছে বাই অইল ইণ্ডিয়া লিমিটেড and it is in Jorhat right it is in Jorhat so আজিৰ ভিডিওটি এইখিনি আছিল আই হোপ আপোনালোকে ভিডিওটি ভাল পালে যদি চেনেলটি নতুনকৈ ভিজিট কৰিছিলে তেতিয়াহলে চেনেলটি সাবস্ক্ৰাইব কৰিব কাষতে থকা বেল আইকনটি ক্লিক কৰি ল'ব যিকোনো ভিডিও নটিফিকেশন আৰু আপডেটস অনাগত দিনত পাই থাকিবলৈ থ্যাংক ইউ ফৰ ওয়াচিং